উত্তৰ নগাঁৱৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান জুৰিয়া মহাবিদ্যালয়ত নতুনকৈ নিৰ্মাণ হ'বলগীয়া গৃহ কামৰ শুভাৰম্ভ। এই ভৱনৰ আধাৰশিলা স্থাপন কৰে নগাঁও জিলা সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হবিবুর রহমান বাবুলে। অনুষ্ঠানটোত বহুকেইজন গণ্যমান্য ব্যক্তিও উপস্থিত আছিল। চৰকাৰৰ এম এছ ডি পি আঁচনিৰ অধীনত কেইবা লক্ষাধিক টকা ব্যয়েৰে নিৰ্মাণ হ'ব গৃহটি। গৃহটি নিৰ্মাণ হ'লে পূৰণ হ'ব কলেজখনৰ বহুদিনীয়া অভাৱ। রূপহী হাতৰ পৰা আজমল হুছেইনৰ ৰিপৰ্ট, জিঅ' নিউজ।